Wah, wah. BK kayak gue tuh. মানুহে মানে ভাবি পাইছিলে একদম পুৰা বেছিকৈ দুখ পালোঁ বুলি তো বেছিকৈ দুখ নাই পোৱা কাজল নাই মোৰ অসমবাসীলৈ মই মৰম যাচিলোঁ অসমৰ এখন টান হৈ ৰচনা ৰচিলোঁ মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চাওঁ জয় আই অসম গৰু আহি গ'ল ৰাস্তাটো ভাল দিব পাৰি খালি এইবোৰ গৰু চৰুবোৰ থাকে ন সেইটো কাৰণে বেয়া মানে আৰু এইবোৰ পৰা জানেই কিমান ডাঙৰ এক্সিডেণ্ট এক্সিডেণ্ট হৈ আছে শুনি আছে পিছফালে মদগাখন নাই মানে সেইটো কাৰণে পিছফালে মদগাখন নাই ন সেইটো কাৰণে মানে পিছফালে মানে পুৰা পানী মাৰি দিয়ে মানে তো হেল্ল' গাইজ আকৌ এটা নতুন ভিডিঅ' লৈ আহিলোঁ আৰু বহুদিন ভিডিঅ' নিয়া নাছিলোঁ মানে মাজতে মোৰ 2 মাহমান হ'ল এক্সিডেণ্ট হোৱা তো সেইটো কাৰণে ভিডিঅ' চিডিঅ' দিয়া নাছিলোঁ আৰু ক'লেও যোৱাও নাছিলোঁ মানে কলেজলৈ অহা যোৱা কৰিছিলোঁ সেনেকৈ আৰু এতিয়া গোটেই বাইকখনো ভাগিছিলে মানে আৰু বাইকখন এতিয়া আৰু বাইকখনৰ কাম কেইটামান আছে পাৰ্ট 2টামান লগাবলৈ আছে তো কেনে কি কি হ'ল মই গোটেই কেছটো কৈ দিম প্ৰথমতে বাইকৰ পাৰ্টছখিনি লগাই লওঁগৈ তো ফটো আছে বাৰু মই ফটো দি দিম আৰু বাইকৰ ফটো দি দিছোঁ আৰু বাইকখনো মানে এটা ছাইড গোটেইটো ধৰি লওক এটা ছাইড গোটেইটো গ'ল প্ৰথমতে গৈ লওঁ কপিলক আনি লওঁগৈ কপিলক আনি পিনি ডিলাৰলৈ যাওঁ ডিলাৰলৈ গৈ পিনি বস্তুখিনি লগাওঁ তাৰপাছত ভিডিঅ'টো চাই থওঁ তোৰখনৰ টায়াৰটো তেনেকুৱা মোৰখনৰ টায়াৰটো এনেকুৱা ৰাস্তা বনাবি দেই কপিল চিনেমা চাই আছে কি ক'বা খালি ক'বা খালি এডাল ক'বা খালি মাৰি দিলি না বাইকখন পৰি আছে আধা ঘণ্টামান ৰাখি লওঁ গৈ আজি এইফালে আহে এতিয়া মোৰ বাইকত অহা বোকা এতিয়া মেলা পালোহি তাৰপৰা আহি পিনি 18 তাৰিখৰ পৰা 10 ছেপ্টেম্বৰলৈকে আছে নাজিয়াত ড্ৰেগন বিস্কুট স্মকিং বিস্কুট কেইটকা 50 কি দিয়ে নাইট্ৰজেন আৰু শুকাটো কেইটকা 750 কি কি ফ্লেভাৰ আছে দাদা বিস্কুট দুই লংকা বিস্কুট দি দিবা 50 কেনেকৈ বনাই দেখা দক এইখিনি কি হয় নাট্য যায় লিকুইডটো বিস্কুটটো বনি আছে দুইটা
ন হে কিবা দিবি লাগি দিব নহলে সিগার টিকে নহয় আকৌ না হৈ না নাইট্রোজেন নে আইগো নাইট্রোজেন লিকুইড নাইট্রোজেন কবি দা লিয়ে দে Apa bagi saya cek ada. Pan ya mango. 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 Hai dah. Jangan terap fitri. Jangan terap fitri ni. Budak kau lelak. Kalau mana buka tu mana aku efek nak kau eh. Kau makan apa lebar kau? Mau beli kau bayi Pokok itu dah sana ki. Itu dah aku. Nanti ah. Sudah. Itu kita buka. Kalau kalau aku efek nak korang, itu kan kasih lu panas lebar hot. Tu. Ikira ya. Biskut tu kaya man ayun lagi lah. Biskut lagi lah. Tu guys, sebelah bukan di sini lah. Aku dia pithi tu sok ya ho. Sang, balik ke কেনকা সালিয়া তো এটা মেলা বা সময় ওলালো এটা ঘল দাং দিয়া আৰু এবাক পিঠি পৰা শেষ মানে আজি ভাল বেগটো লৈ আহিলা নহ'লে চোলা তোলা গ'ল এদিন ভাল আজি বেগটো লৈ নিলো বেগটো ভাল লৈ নিলো বোলো বৰষুণৰ কাৰণে এতিয়া লাহে লাহে গৈ থাকিব লাগিব এতিয়া ফিল্ড হল আহিছিলোঁ ইয়াক থবলৈ আৰু ৰাস্তাই নগাঁও অফ ৰোড গোটেই মানে শ্লিপ কৰি কৰি যায় আৰু পিছফালে চকাটো ইমান থেৰু নাই মানে সেইটো মানে পূৰা শ্লিপ কৰি কৰি যায় আৰু পিছফালে মদগাঁও নাই তো কপিলতো অৱস্থা শেষ বেগটো আছিলে বুলিহে মানে আগবেলাৰ পৰা ৰ'দ দি থাকে পাছবেলা সময়ত বৰষুণটো কেতিয়া দিয়ে মানে একো গমেই নাপায় পূৰা অফ ৰ'দ মাৰি দিছোঁ মানে পিছফালক মানে পোনে পোনে নগৈছে বেকা বেকাকৈ গৈছে পিছফালক ৱাহ ৱাহ বেকাকৈ গৈছে যে চাৰ্ভিচ চেণ্টাৰত গোটেইখিনি কাম নহ'লেই মানে দুটামান কামেই হ'ল আৰু বস্তুখিনি মানে অহা নাছিলে মানে আৰু মোৰ গাৰ্ডকেইটাৰ লগত নটকেইটা মানে ভাগি থাকিলে তো সেইখিনি উলিয়াব মানে তাত গেছ ৱেল্ডিংকৈ উলিয়াব লাগিব তো সেইখিনি লগোৱাই নাই তো আকৌ এদিন যাব লাগিব চাৰ্ভিচ চেণ্টাৰলৈ তেতিয়া নাম্বাৰ প্লেটকেইখনো লগাই আনিব লাগিব কাৰণে নাম্বাৰ প্লেটখন ভাগিলে ন গোটেই মাত দি গৈছে এইবোৰ তো গাইছ গাড়ীখনৰ এইফালে এডাল গাৰ্ডডাল নাই এইফালে গাৰ্ডডাল নাই এইফালে গাৰ্ডডাল আছে মানে গাৰ্ডডাল কি হ'ল এতিয়া গাৰ্ডডাল লগাবলৈ গৈছিলোঁ ভিতৰৰ নটকেইটা মানে ভাগি থাকিলে তো সেইকেইটা এতিয়া গেছ ৱেল্ডিং কৰি পিনি উলিয়াব লাগিব সেইটো দেখিছে নাই নটটো ভগা তো সেইটো ভাগিলে তো আগফালে গোটেই মাস্কটো চেঞ্জ কৰা হ'ল গোটেই মাস্কটো বনালোঁ মানে অকলে হেডলাইটৰ ভিতৰৰ বাস্তুখিনি বাহিৰা গোটেই বাহিৰৰখিনি চব বনালোঁ এইবোৰ দেখিছে নাই নতুন লাগি আছে এইফালে ছিগনেল লাইট গ'ল তাৰপৰা নাম্বাৰ প্লেটখনো গৈ আছে নাম্বাৰ প্লেটখন অহা নাই সেইকেইটা অৰ্ডাৰ দিছোঁ দিয়াছোঁ তাৰপাছত হেণ্ডেলডাল গ'ল এইফালে হেণ্ডেলডাল গ'ল ক্লাছ গৈছিলে তাৰপৰা এইফালে এইডোখৰ গ'ল এইডোখৰ গোটেইডোখৰ চেঞ্জ কৰিলোঁ আৰু এইফালে ধৰক ঘাঁহ লাগি আছে চেঞ্জ কৰা নাই বাৰু পিছফালে একো নহ'ল আগফালৰখিনি গ'ল এই ফুটপেডডালো গৈছিলে এতিয়া লগাই আনিছোঁ এইকেইডাল আৰু এইফালে গেৰডাল গ'ল গেৰডাল গোটেইডাল গৈছিলে তো এইখিনি গ'ল বহুতখিনিয়ে গ'ল আৰু মদগা নাই বৰষুণ দিলে পিছফালৰ চক চকাটো টপা টপা মানে ইমান টপা নহয় আৰু বোকাত শ্লিপ কৰি যায় আৰু পিছফালে গোটেই বোকা মাৰিলে বেগটোতো অৱস্থাই নাই তো এতিয়া আগত হওঁ লাহে লাহে ঘৰলৈ তো সেইটো কাৰণে মানে ভিডিঅ' দিব পৰা নাছিলোঁ আৰু মানুহটো দুখ পালোঁ ফটো কেইখনমান আছে বাৰু সেইখন মই দি দিছোঁ ফটো দুখনমান পূৰা সাত পূৰা মানে প্ৰথমদিনাখনি মানে পূৰা খাতনাককৈ হেৰি কৰি দিছিলে মানে এইটো কি কয় বেণ্ডেজ মাৰি দিছিলে মানে ত
তো হেতু কানে পুরা মানুহে মানে ভাবি কইছিলে একদম পুরা বেসিকে দুখ পালো বলি তো বেসিকে দুখ না পা মান একো নাই হেবো হই থাকে হেতু কানে হেলমেট পিন লব লাগে মুলিতা ঘর ছতে আছিল হেলমেট পিনা নাছিল ন হেতু কানে নগা হগল মানে তো গাইস ভিডিওটো চাই যদি ভাল লাগিলে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰিব তো আজি দে বাই বাই আপোনাক লগ পাইছো আজিলে টাটা বাই বাই সি ইউ